Tenses in conditional sentences. Conditional বা শর্ত থকা বা শর্তযুক্ত বাক্যত tense অথবা কাল কেনেদৰে ব্যৱহাৰ হয়? A conditional sentence has two parts. শর্তযুক্ত বাক্য এটাৰ দুটা অংশ থাকে. The main clause and a conditional clause or if clause. অৰ্থাৎ মূল বাক্য আৰু শর্তযুক্ত বাক্য বা if clause. এতিয়া কথা হৈছে শর্ত বা condition কিমান ধৰণৰ থাকিব পাৰে? There are three types of conditions. তিনি ধৰণৰ শর্ত আছে. প্ৰথম টাইপটো হৈছে possible relating to future. অৰ্থাৎ সম্ভাৱ্য ভৱিষ্যতৰ সৈতে জড়িত. দ্বিতীয়টো হৈছে probable or hypothetical unfulfilled condition of the present. অৰ্থাৎ সম্ভাৱ্য বা কাল্পনিক বৰ্তমানৰ অপূৰণীয় অৱস্থা. 3 নম্বৰ টাইপটো হৈছে impossible or imaginary unfulfilled condition of the past. অসম্ভৱ বা কাল্পনিক অতীতৰ অপূৰ্ণ অৱস্থা. দুয়োটা ক্লজৰ ক্ৰিয়াৰ কালবোৰ আমি টেবুলত দেখুৱাৰ ধৰণে ব্যৱহাৰ কৰোঁ. প্ৰথম শ্ৰেণীটোৰ বাক্যৰ ক্ষেত্ৰত if ক্লজত ব্যৱহাৰ হয় first form of the verb বা V1 অথবা ভাৰ্বৰ সিঙ্গুলাৰ বা প্লুৰেল ফৰ্ম. বাক্যটোৰ মেইন ক্লজত ব্যৱহাৰ হয় shall will may can plus first form of the verb or V1. উদাহৰণ হৈছে if I study I will pass the exam. টাইপ 2ৰ বাক্যৰ ক্ষেত্ৰত if ক্লজত হ'ব second form of the verb বা V2 আৰু মেইন ক্লজত হ'ব should would might could plus first form of the verb বা V1. উদাহৰণ হৈছে if I studied I would pass the exam. তৃতীয় শ্ৰেণীটোৰ বাক্যত if ক্লজৰ ঠাইত হ'ব had plus third form of the verb or V3. বাক্যটোৰ মেইন ক্লজৰ ঠাইত হ'ব should would might could plus have plus third form of the verb or V3. উদাহৰণ হিচাপে লৈছো if I had studied I would have passed the exam. ভিডিঅ'টি ইমানখিনি আছিল. চাই ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্টৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব. সাইন আপ কৰিছো. বাই বাই.